নমস্কাৰ মই ভাস্কৰ জ্যোতি শইকীয়া আৰু আপোনালোকে চাবলৈ আৰম্ভ কৰিছে নিউজ 18 অসম নৰ্থ ইষ্ট মই বৰ্তমান উপস্থিত আছো জুৰুডৰ যিখন নৱনিৰ্মিত উৰণ খেতু শ্ৰদ্ধাঞ্জলি উৰণ খেতুৰ ওপৰত আছো আৰু এখন বিশেষ গাড়ী মই প্ৰথমে গাড়ীখন দেখুৱাবলৈ যত্ন কৰিম ভেজাল এটা বিশেষ নাম ভেজাল এল টু উল্টাকৈ আছে আৰু এই ভেজালৰ লগত এই গাড়ীখন ওতঃপ্ৰোতভাৱে জড়িত আৰু এই ভেজালৰ লগত জড়িত হৈ আছে এইখন শ্ৰদ্ধাঞ্জলি উৰণ খেতু নিশ্চয়কৈ গম পাইছে আমি ভেজালৰ সৈতে আজি কথা পাতিম যিহেতু যিয়ে শ্ৰদ্ধাঞ্জলি উৰণ খেতু আছে উৰণ খেতুত ভেজাল জড়িত আৰু ভেজালৰ লগত জড়িত প্ৰায় 40-50 জনকৈ যুৱক আমি প্ৰথমে ভেজালৰ ওচৰলৈ যাম ভেজালে কি কৰি আছে আমি সেয়া দেখাম প্ৰথমে এফালে দেখিবলৈ পাইছোঁ ভেজালে চিত্ৰ অংকন কৰি আছে এইফালে ডাৱৰ আঁকি আছে ভেজালে আমি ভেজালৰ সৈতেও কথা পাতিম যিহেতু যথেষ্ট এখন উৰণ খেতুত অংকন কৰা ইমান সুন্দৰকৈ অংকন কৰা কামটো ইমান সহজ কথা নহয় গতিকে আমি ভেজালৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম পোনপ্ৰথমে স্বাগতম জনাইছোঁ নিউজ 18 অসম নৰ্থত ধন্যবাদ এটা বিশেষ কাম হাতত লৈছে যিহেতু শেষে হ'ব হ'ল যিহেতু দুৰ্গা পূজা সমাগত দুৰ্গা পূজাৰ আগদিনাখন উদ্বোধন কৰা হ'ব এইখন বিশেষ দল উৰণ খেতুখন কাম ইতিমধ্যে সমাপ্ত হৈছে কাম আমাৰ শেষ হৈ গ'ল এতিয়া আৰু ক'ৰবাত সৰু সুৰা যদি ৰং মানে পৰিছে কোনোবাই মানে ধূলি পৰিছে এইবিলাক চফা কৰি আছোঁ আৰু এতিয়া এই মানুহজনক নিশ্চয়কৈ পুনৰবাৰ চিনাকি কৰি দিয়াৰ প্ৰয়োজন বোধ নকৰোঁ অৱশ্যে এই মানুহজনক সকলোৱে চিনি পায় ৰীলতো যথেষ্ট তেওঁ ভাইৰেল তেওঁ চিত্ৰক লৈ সকলোতে চৰ্চা যিসমূহ গুৱাহাটীৰ ষ্ট্ৰীট আৰ্ট দেখিবলৈ পোৱা যায় এই বিশেষ ব্যক্তিজনৰ হাতৰ পৰশত প্ৰাণ পাই উঠে আচলতে এইসমূহ ষ্ট্ৰীট আৰ্ট আৰু গুৱাহাটী মহানগৰীৰ যিখন নৱনিৰ্মিত এখন উৰণ খেতু জুৰুডৰ উৰণ খেতু এই উৰণ খেতুখনত তেওঁ হাতৰ পৰশ দিছে তেওঁৰ পৰশত প্ৰাণ পাই উঠিছে এইখন উৰণ খেতুৱে কাৰণ এই উৰণ খেতুখন জুৰুডত অৱস্থিত আৰু জুৰুড মানে নিশ্চয়কৈ ক'ব লাগিব চিৰিয়াখানাৰ কথা চিৰিয়াখানাৰ বিশেষ এক ছবি প্ৰতিফলিত কৰা হৈছে এইখনৰ যি খুঁটাসমূহ আছে আমাৰ তলৰ যিমান পিলাৰ আছে চব জীৱ জন্তু আৰু চৰাই চিৰিকটি আমি সেইসমূহকে আমি মেইন থিম হিচাপে বাছি লৈছোঁ মানে আমাক গভৰ্মেণ্টে এইটো দিছে যিহেতু জুখনে নামটোৱে জুৰুড মানে চিৰিয়াখানাৰ লগত জড়িত যিবিলাক আছে সেইখিনি আমি ভৰাইছোঁ আৰু নৰ্থ ইষ্টৰো কিছুমান এটা ইয়াত জন্তু আছে এই কিমান দিনৰ পৰা আৰম্ভ কৰা হৈছিলে এই বিশেষ কাম ছেপ্টেম্বৰ 6 তাৰিখৰ পৰা আৰম্ভ হৈছিলে আৰু 1 সপ্তাহমান আমাৰ বৰষুণৰ কাৰণে ওপৰৰ কামবিলাক বহুতখিনি সময় মানে এনেই গ'ল ৰংবিলাকো আমাৰ বিয়পি গ'ল সেই আকৌ ৰিপেয়াৰিং কৰিব লগা হৈছে মোটামুটি আমাৰ 1 মাহেই হৈছে আৰু মানে 1 মাহত সম্পূৰ্ণ হৈ উঠিছে জুৰুডৰ যিখন উৰণ খেতু আছে উৰণ খেতু পিলাৰৰ পৰা আদি কৰি ওপৰৰ যিসমূহ ভাগ আছে এইবিলাক অংকন কৰা সম্পূৰ্ণ হৈ উঠিছে চব সকলো সম্পূৰ্ণ হৈ গৈছে আৰু আমাৰ ওপৰৰ কেছ বেৰিয়াৰবিলাকত ৰামধেনু আৰু নেচাৰেল চিনেৰি আছে তাক লৈ আমাক চৰকাৰে থিমটো দিছে আৰু সকলোৱে আমি এনেকৈ আঁকি গৈছোঁ এখন আকাশত ধুনীয়াকৈ হাঁহ উৰি থকা দেখিবলৈ গৈ বিভিন্ন চৰাই উৰি থকা দেখিবলৈ পোৱা গৈছে এতিয়া কেনেকুৱা মানে কাম কৰি কেনেকুৱা লাগিছে আৰু অকল আপুনিয়েই নহয় আপোনাৰ লগতে প্ৰায় 40-50 জন যুৱকক আপুনি কামত তেওঁলোকক অংশগ্ৰহণ কৰাই তেওঁলোকৰ জীৱিকাৰ পথ এটা মুকলি কৰি দিছে অকল আপুনিয়েই নহয় প্ৰায় 40-50 জন লোকো জড়িত হৈ আছে যুৱক জড়িত হৈ আছে কি ক'ব বিচাৰিব এই ক্ষেত্ৰত মই প্ৰথমতে মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাম কাৰণ ছবি অৰ্থাৎ পেইণ্টিং বস্তুটো অসমত ইমান প্ৰভাৱ নাছিল আৰু তেওঁ ইমান ধুনীয়া ধুনীয়া পদক্ষেপ লৈছে কাৰণ মালিগাঁওতো এনেকুৱা কৰিছে আকৌ দিছপুৰতো আৰু জুৰুডতো আৰু ইয়াৰ দ্বাৰা বহুত যিবিলাক আগ্ৰহী চিত্ৰশিল্পী আছে সৰু ল'ৰা তেওঁলোক মানে সকলোৱে ছবি আঁকিবলৈ আগবাঢ়ি আহিছে আৰু উৎসাহ পাইছে নেক্সট মানে আঁকিবলৈ তেওঁলোকে আৰু আগবাঢ়িব পাৰিব তেওঁক ধন্যবাদ জনাইছোঁ এই ভেজালৰ এতিয়া অলপ ব্যক্তিগত ভিতৰ মানে ভিতৰুৱা কথা জানিবলৈ যত্ন কৰিম যিহেতু নামটো ভেজাল কেতিয়াৰ পৰা এই নামটো ভেজাল হ'ল বা কিয় এই ভেজাল শব্দটো ল'বলগীয়া হ'ল নামটো ল'বলগীয়া হ'ল আৰু ভেজাল কেতিয়াৰ পৰা এনেদৰে ছবিৰ লগত জড়িত হৈ পৰিল পোনপ্ৰথমে যে আমাৰ দৰ্শকক জনাই আপুনি ছবিটোতো মই একদম সৰুৰ পৰাই কৰোঁ আৰু প্ৰফেচনেলি লোৱা মোৰ 6-7 বছৰমান হৈছে আগতে জাষ্ট ভাল এতিয়াও ভাল পাওঁ ছবিৰ প্ৰতি এতিয়াও প্ৰেম আছে কিন্তু নিচাটোক অলপ পেচালৈ ৰূপান্তৰিত কৰিবলৈ এতিয়াও চেষ্টাই কৰি আছোঁ কাৰণ মানুহটো কেতিয়াও পাৰফেক্ট হ'ব নোৱাৰে চেষ্টা কৰি আছোঁ আৰু ভেজাল নামটোৰ অৰ্থত মানে মোৰ দৃষ্টিত মই গোটেই পৃথিৱীখনক ভেজাল নিচিনা দেখি পাওঁ নিৰ্দিষ্টকৈ কাকো ক'ব নোৱাৰোঁ কাৰণে সেইকাৰণে মই নিজে মোৰ নামটো ভেজাললৈ মই ৰিপ্ৰেজেণ্ট কৰি মই কৰি গৈছোঁ আৰু সেইকাৰণে ষ্ট্ৰীট আৰ্ট কৰোঁ মানুহৰ লগত কানেক্ট হ'ব বিচাৰোঁ কাৰণ হাজাৰ হাজাৰ মানুহ পাৰ হৈ যায় সৰুৰ পৰা বৃদ্ধলৈ মানুহ পাৰ হৈ যায় কিবা এটা মেছেজ দিওঁ যাতে মোৰ কথাবিলাক বুজি পায় সেইকাৰণে ভেজাল নামটো লৈ আচলতে প্ৰকৃত নামটো কি আপোনাৰ যিটো নাম মানে সকলোৱে এতিয়াতো ভেজাল নামেৰে চবেই চিনি পায় কিন্তু যিটো প্ৰকৃত নাম আপোনাৰ চাৰ্টিফিকেটত আছে সেইটো নামটো প্ৰকৃত নামটো মোৰ জিন্তুমণি গগৈ আৰু মই সেই ভেজাল বুলি মাতিলে ভাল পাওঁ কাৰণ নিজে নামটো দি লৈছোঁ যেতিয়া এইটো নামেৰে কাৰণ চবৰে ছদ্মনাম এটা থাকে
মই হেনেকে দিয়ে ললো আৰু ভাল লাগে হেতু নামে এই ভেজাল একেবাৰে সম্পূৰ্ণ মানুহজনক দেখুৱাই লবলৈ যতকে যেতিয়া নামটো ভেজাল তেওঁৰ কাপোৰ আপুনি চালে নিশ্চয়ক গম পাব তেওঁৰ পেণ্টৰ পৰা আদি কৰি চাৰ্টৰ সকলোতে ৰং যিহেতু তেওঁ ৰঙৰ লগত জড়িত এই যি পৰখ তেওঁ বিভিন্ন জেগাত দিবলৈ যত্ন কৰে বিভিন্ন ঠাইত তেওঁ এই পৰখ দিবলৈ যত্ন কৰে আমি দেখুৱাব বিচাৰিম এনেদৰে সুন্দৰ সুন্দৰ তেওঁ ছবি অংকন কৰিছে ইয়াত দেখিবলৈ পোৱা গৈছে যে এখন আকাশক তেওঁ প্ৰতিফলিত কৰিছে ইয়াত এই আকাশখন কেনেকুৱা অৰ্থটো আপুনি কেনেদৰে বিচাৰি পায় আকাশখনত আকাশখন বহুত বিশাল হয় আৰু আকাশ আচলতে মানুহে আমি ইয়াত প্ৰায় নীলাই কৰিছোঁ কাৰণ চবৰে দৃষ্টি নীলা হয় কিন্তু আকাশৰ ৰং সদায় নীলা কেতিয়াও নাথাকে মানে স্কাই ব্লুটো কেতিয়াও নহয় কেতিয়াবা ডাৱৰে আৱৰি থাকে ক'লা হৈ যায় কিন্তু ইয়াত যিহেতু আমি সৰ্বসাধাৰণ সকলো ৰাইজে চাব লাগিব সেইকাৰণে আমি আকাশখন স্কাই ব্লুৱে ৰাখিছোঁ নহ'লে আকাশ কৰিব গ'লে আৰু বিভিন্ন ধৰণৰ আকাশ বনাব পাৰি সন্ধিয়া সময়ত আকাশখন বেলেগ হয় ৰাতিপুৱা সময়ত বেলেগ হয় সেইকাৰণে আমাৰ সকলোৱে এটাই নিৰ্বাচন কৰিলোঁ যে স্কাই ব্লু ৰঙেৰে আমি আকাশখন তোলোঁ আমি যদি খোজকাঢ়ি গৈ পেলাই কথা পাতি থাকোঁ আৰু আমি যদি দেখাই থাকিবলৈ যত্ন কৰোঁ দৰ্শকসকলক যে গুৱাহাটীৰ যিয়ে নৱনিৰ্মিত উৰণ সেতুখন আছে যি শ্ৰদ্ধাঞ্জলি উৰণ সেতু নাম দিছে যিহেতু শ্ৰদ্ধাঞ্জলি কানন তলতে অৱস্থিত এই উৰণ সেতুৰ তলতে অৱস্থিত গতিকে এটা কথা নিশ্চয়কৈ ক'ব লাগিব যে ছবিবিলাক যিবিলাক আপুনি অংকন কৰিছে প্ৰায় কিমানটা খুঁটা আপুনি বৰ্তমানলৈকে অংকন কৰিলে মই 24টা খুঁটা কৰিছোঁ আৰু ওপৰৰ কেচবেও তেনেকৈ কৰিছোঁ 24টা খুঁটাত সম্পূৰ্ণ জীৱ জন্তু আৰু চৰাই চিৰিকটি আছে সম্পূৰ্ণ জীৱ জন্তু চৰাই চিৰিকটি যিমানবোৰ আছে সিমানবোৰ দিবলৈ চেষ্টা কৰিছোঁ আৰু অসমত পোৱা নৰ্থ ইষ্টৰ অকল ইয়াকটো ইয়াত ইনক্লুড হৈছে কাৰণ ইয়াকটো অসমত পোৱা নাযায় এতিয়া আমি যদি আপোনাৰ সেই ছবিৰ কথা পাতোঁ তেতিয়া ছবিৰ কথাটো যথেষ্ট দীঘলীয়া এটা প্ৰচেছ মানে যথেষ্ট দীঘলীয়া হ'ব আমাৰ কথোপকথনটো কিন্তু আপুনি এই যিসমূহ ছবি অংকন কৰিছে অংকন কৰোঁতে আপোনাৰ এনেকুৱা লাগেনে যে নিজেই সেই ছবিখিনিৰ লগত আপোনাৰ মনটো মিলি যোৱাৰ পিছতে সেই ছবিটো আপুনি ফুটাই তুলিবলৈ সক্ষম হয় বা ছবিখিনি আপুনি যেতিয়া অংকন কৰে তেতিয়া নিজৰ এই অসমখনৰ যি বিচিত্ৰতাৰ কথা কেনেদৰে মনত পেলায় আপুনি আচলতে এতিয়া এই ছবিসমূহত অসমৰ গ্ৰাম্য জীৱনটো ফুটি আহিছে একদম অসমত আৰু আমি যিমান পাহাৰ আঁকিছোঁ যিমান পাৰোঁ অসমত পোৱা পাহাৰবিলাক আঁকিবলৈ চেষ্টা কৰি আছোঁ কাৰণ অসমৰ পাহাৰ আৰু বাহিৰৰ দেশৰ পাহাৰবিলাক বেলেগ হয় বাহিৰৰ আচলতে মানে শিলৰ নিচিনা পাহাৰ কিন্তু অসমৰ গছ গছনিয়ে পাহাৰ হয় যিমান পাৰোঁ অসমক ৰিপ্ৰেজেণ্ট কৰিছোঁ আৰু সেই জীৱ জন্তুবিলাকো মানে অসমত যিবিলাক পোৱা যায় আৰু খুব নোপোৱাবিলাকহে আমি টানি আনিছোঁ আৰু এবিধ চৰাই আমি আঁকিছোঁ নামটো বেংগল কিবা এটা আছিলে পাহৰিলোঁ সেইটো ৱৰ্ল্ডত 70% নোহোৱা হৈ গ'ল 30%হে আছে গোটেই ৱৰ্ল্ডত আৰু সেই 30% অসমত বেছি আছে সেইকাৰণে সেই চৰাইজক মানে নোহোৱা হৈ গৈছে আৰু মানে বিলুপ্ত প্ৰায় হৈছে আৰু অসমতেই বেছি আছে আৰু এই কথাষাৰ মোক জুৰ ভিতৰৰ কৰ্মচাৰী এজনে মোক কৈছে যে এইজনী চৰাই আঁকিব পাৰি নেকি তেওঁ মোক সকলো কথা ক'লে যে যিমানখিনি আছে তাৰ অসমতেই বেছি আছে সেইকাৰণে ভাল কথা আঁকি পেলালোঁ যথেষ্ট কষ্ট হয় নিশা নিশা আপোনালোকে এই ছবিসমূহ অংকন কৰিছে প্ৰায় ৰাতি 10 বজাৰ পৰা ৰাতি পুৱাই যায় আমিও নিশ্চয় যিসকল লোকে অহা যোৱা কৰে সেই সময়তো প্ৰত্যক্ষ কৰে যে কেইজনমান লোকে অকলে এই ব্ৰিজৰ তলত ৰখি খুঁটাসমূহত ৰং কৰে প্ৰথমে সেইটো এটা বেলেগ ৰং কৰিবলগীয়া হয় তাৰপিছত সেই ছবিসমূহৰ স্কেটছটো বনাবলগীয়া হয় তাৰপিছত ফিনিচিং কৰিবলগীয়া হয় যথেষ্ট এটা দীঘলীয়া পৰিক্ৰমা হয় হয় কষ্টটো আমাৰ সকলোৰে আছে কাৰণ বাঁহ ওখ ওখ খুঁটাবিলাক ওখ হয় বাঁহত মানে এতিয়া এজন মানে বাঁহত উঠাৰ পিছত আঁকি এটা মন দি আঁকি থকাৰ পিছত আকৌ চাবলৈ আহিবলৈ দিগদাৰ হয় আৰু একবাৰ যেতিয়া চাবলৈ আহে আকৌ বাঁহত উঠিবলৈ মন নোযোৱা হৈ যায় সেই কিন্তু কষ্টৰে বাধ্যত পৰিতো কৰিব লাগিব আৰু আমাৰ এনেকুৱা দিন পাৰ কৰিছোঁ এই মাজতে এইকেইদিন আমি 36 ঘণ্টা শুৱাই নাই ইয়াতেই শুইছোঁ ইয়াতে খাইছোঁ ইয়াতে ছবি আঁকি গৈছোঁ মানে ঘৰখনৰ নিচিনা হৈ পৰিছে একদম ঘৰখনৰ নিচিনা ইয়াত এতিয়া মানে এমাহ দিন কটোৱাটো একেটা জেগাতে ধেমালি কথা নহয় হয়তো মই ঘৰতে চাগে আগতে থাকিছোঁ আজি 6 মাহমান মই ঘৰতে নাই কিন্তু এতিয়া 1 মাহ মই জোৰদৰ ব্ৰিজৰ ওপৰত আছোঁ মানে নিজৰ ঘৰ নিচিনাই হৈ গৈছে মানে ভেজালে এতিয়া ভেজালটো হৈছে আপুনি যাযাবৰী জীৱন এটাও অতিক্ৰম কটাইছোঁ কাৰণ আমাৰ খাওঁ ইয়াতে শুওঁ চব ইয়াতে হয় মানে মানে আৰু এটা কথা যিহেতু কষ্টৰ কথা ক'লে এটা এখন ছবি আঁকি সম্পূৰ্ণ কৰিবলৈ প্ৰায় কিমান দিন মানে প্ৰয়োজন হয় কিছুমান ছবি বহুত সোনকালে হৈ যায় কিছুমান অলপ ক্ৰিটিকেল নহয় সেইবিলাক আমাৰ একবাৰ ধৰিলোঁ যেতিয়া 3-4 ঘণ্টাত ওলাই যায় কিন্তু কেতিয়াবা এটা পিলাৰ উলিয়াবলৈ আমাৰ 2 দিনো লগা হৈ গৈছে ছবিসমূহ নিৰ্ধাৰণ মানে তাৰ ওপৰত ডিপেণ্ড কৰে
আপুনি কেনেকুৱা লাগে যেতিয়া মই আপোনাক এটা পোনপটীয়াকৈ কথা এটা সুধিব বিচাৰিছোঁ, যিহেতু আপুনি গণেশগুৰি ব্ৰিজৰ তলতো আপুনি ছবি অংকন কৰিছিল, কিছুমান ছবি অংকন কৰিছিল, সেই ছবিসমূহ এতিয়া আপুনি নিশ্চয়কৈ দেখে, সেই ছবিসমূহৰ কিছুমানত গুপ্ত ৰোগৰ পোষ্টাৰ লগাই থৈছে, কিছুমানে পিজিৰ পোষ্টাৰ লগাই থৈছে, বেলেগ বেলেগ আপোনাৰ কিছুমানে চাহ বেলেগ মানে পাণ খায়, গুটখা খাই পিকাই থৈ যায়, অনুভৱটো কেনেকুৱা লাগে? ইয়াতো নিশ্চয় এটা কথা ক'ব লাগিব, গুৱাহাটীৰ যিসমূহ ব্ৰিজ আছে বনাই বনোৱাৰ প্ৰায় দুমাহ তিনিমাহলৈকে সকলোৱে ঠিকে থাকে, তাৰপিছত দেখিবলৈ পোৱা যায় সেইসমূহৰ গুৰুত্বটো কমি যোৱাৰ নিচিনা পৰিলক্ষিত হয়। আপোনাৰ মনত তেতিয়া কেনেকুৱা অনুভৱ হয়? মোৰ মতে তেওঁলোকে অসমখনকে ভাল নাপায়, সেইকাৰণে তেওঁলোকে এনেকুৱা কৰে। আৰু সেইদিনা মোক এজন মানুহে কৈ আছিল, গুৱাহাটীক যোনে ভাল পায় এইটো কামটো কেতিয়াও নকৰে, কাৰণ ইয়াত ইমান কষ্ট কৰি আমি আঁকিছোঁ, আমাৰ কষ্টটো বাৰু নালাগে, কিন্তু অসমখনক সুন্দৰ কৰিবলৈ আমি সকলোৱে চেষ্টা কৰিছোঁ, তাৰ ওপৰত যদি পোষ্টাৰ লগাই এনেকৈ পিক পেলায়, এইটো আচলতে দুখ লগা, অসমখনক পেলোৱা নিচিনা অনুভৱ হয় মোৰ, যেন অসমখনক পিকাইছে সেনেকুৱা নিচিনা। এজন নিশ্চয় সৌন্দৰ্য ভাল পোৱা এজন ব্যক্তিয়ে বা শিল্প ভাল পোৱা, চিত্ৰ ভাল পোৱা এজন শিল্পীয়ে নিশ্চয় বা এজন ভাল মনৰ মানুহে এনেকুৱা কাম কৰিবলৈ নিশ্চয় নকৰে। ইয়াত 90% মানুহে নকৰে, 10% মানুহে আছে ইয়াত কৰা, আৰু সেইটো কৰিবই, এইটো কেতিয়াও নাইকিয়া হৈ নাযায়, হ'বই, পেলাবই, মানে সেইটো এটা চিৰসত্য কথা। আৰু বিকল্প কি হ'ব পাৰে তাৰ? বিকল্প এতিয়া CCTV কেমেৰা চবতে ৰাখিব লাগিব, যিহেতু বাইক বা গাড়ী গৈ থাকে, আৰু সেইটো ক্ষেত্ৰত মানে অসম চৰকাৰেও সতৰ্ক হ'ব লাগিব। আৰু ধৰি লওক সেই বাইকখনে পেলাইছে, CCTV নাম্বাৰ প্লেটত ৰাখিবলৈ, লগে লগে তাক ধৰি এনেকৈ ফাইন কটোৱা বা কি কৰে সেইটো চৰকাৰে কৰিব, সেনেকুৱা এটা ব্যৱস্থা ল'লে মোৰ মতে হ'ব নিচিনা লাগিছে, কাৰণ বহুত আমি কিমান চফা কৰিম, এতিয়ালৈকে একো আমি ফলেই পোৱা নাই। যিটো ব্ৰিজখন মুকলি হ'ব আৰু দুদিন এদিনৰ পিছতেই ব্ৰিজখন যিটো মুকলি হ'ব, তাৰপিছতে এই ব্ৰিজৰ ওপৰেদি হাজাৰ হাজাৰ গাড়ী দিনটোত অহা যোৱা কৰিব, তাৰ যদি কোনোবা এজনে এনেদৰে ইমান সুন্দৰকৈ অঁকা ছবিসমূহ মই পুনৰবাৰ দেখুৱাবলৈ যত্ন কৰিম, ইমান সুন্দৰকৈ এখন আকাশ লগতে ৰামধেনু আৰু বিভিন্ন ধৰণৰ ছবি আপোনালোকে অংকন কৰিছে, তলতো বিভিন্ন ধৰণৰ ছবি অংকন কৰিছে, খুঁটাসমূহত চৰাই চিৰিকটি ছবি অংকন কৰিছে, যেতিয়া কোনোবা এজন লোকে তাত পিক পেলাই থৈ যাব বা থুৱাই থৈ যাব তেতিয়া নিশ্চয় অন্তৰত দুখ লাগে। দুখ লাগিব, হয়, কাৰণ ইমান দিন কষ্ট কৰি আমি আঁকিছোঁ, আৰু আচলতে আমাৰ নিজৰ স্বাৰ্থ কাৰণে অঁকা নাই কোনো, সকলোৱে ভাবিছোঁ অসমখনক কেনেকৈ ধুনীয়া কৰিব পাৰোঁ জোৰদৰ ব্ৰিজখন, আৰু আমি আঁকিছোঁ কাৰণ মানুহে ঘূৰি ঘূৰি চাব, ইহঁতে আঁকিছে দেই ছবিসমূহ ভাল হ'বলৈ, তাৰ ওপৰত যদি পিক পেলাই দিয়ে আৰু পোষ্টাৰ লগাই দিয়ে একদম বিৰাটেই বেয়া কথা। পিকটো পেলালেও মুচিব পাৰি কষ্ট কৰি হ'লেও, কিন্তু পোষ্টাৰ লগোৱাৰ পিছত সেই আঠাটো অলপ এৰুৱাৰ পিছত অলপ অলপ লাগি আহে, সেইটো এৰুৱাবলৈ বৰ কষ্ট হয়, সেইকাৰণে অনুৰোধ আপোনালোকে পাৰিলে পোষ্টাৰটো নলগাব, বেলেগ নিৰ্দিষ্ট ঠাইত লগাব, লাগিলে আপোনালোকৰ নিজৰ খুঁটি বাঁহে খুঁটি লগাই এনেকৈ পোষ্টাৰ লগাওক, কিন্তু আৰ্টটোৰ ওপৰত কৰিব নালাগে আচলতে। আৰু নিজৰ ঘৰ এখনত কোনোবাই পিক কেতিয়াও পেলাব নোৱাৰে, ঠিক তেনেদৰে যদি ব্ৰিজখনকো নিজৰ ঘৰ বুলি ভাবি লয়, সেইকাৰণে কৈছোঁ যে নিজৰ অসমখনক তেওঁলোকে ভালেই নাপায় আচলতে। নিশ্চয়কৈ ক'ব লাগিব যি এনেদৰে এই ঠাইসমূহত যিয়ে ইমান সুন্দৰকৈ অঁকা ছবিসমূহত পিক পেলায় বা গুটখাৰ পিক পেলায় বা তামোলৰ পিক পেলায়, আচলতে তেওঁলোকৰ মনটো এটা আচলতে যি সৌন্দৰ্য ভাল পোৱা লোকৰ ভিতৰত তেওঁলোক নপৰে বুলি ইতিমধ্যে ভেজালেই কৈছে, আৰু তেওঁলোকৰ যথেষ্ট কষ্ট হয় এটা ছবি এটা চিত্ৰ অংকন কৰি শেষ কৰালৈকে, তেওঁলোকৰ প্ৰায় দুদিনলৈকেও সময় লয় কেতিয়াবা, কেতিয়াবা কিছুমান ছবি সোনকালেও অৱশ্যে হয় কিন্তু তেওঁলোকৰ যথেষ্ট কষ্ট হয়, গতিকে ক'ব লাগিব যে এইসমূহ যিসমূহ তেওঁলোকে অংকন কৰে চিত্ৰসমূহক এটা মৰ্যাদা দিবলৈ চেষ্টা কৰক, মৰ্যাদা দিয়ক এই চিত্ৰসমূহক। আৰু আমি ভেজালৰ লগত আৰু কথা পাতিম, যিটো ভেজাল আপোনাৰ গাড়ীখনত দেখা পাইছে, ভেজালটো আপুনি শুদ্ধকৈ লিখিছে কিন্তু এলটো উল্টাকৈ লিখিছে, সেইটোৱে ভেজালটো, মানে মানুহে নামটো চাবলৈ এলটো কেলৈ উল্টাকৈ লিখিলে, ই সঁচাকৈ ভেজাল, মানে নামতো ভেজাল, নামতো ভেজাল, মানে সেইটো এটা মোৰ নিজৰ চিন্তা, আৰু এলটো উল্টাকৈ লিখোচোন, চবেই চিধাকৈ লিখে, মানে অকণমান উল্টা হৈ থাকোঁ। আপুনি যদি অসমীয়াত ভেজালটো লিখিবলগীয়া হয়, অসমীয়াত ভেজালটো লিখিব লাগে তেতিয়া মই ভবা নাই, এতিয়ালৈকে ভাবিব লাগিব, অসমীয়া ভেজালটো হয়তো লটো উল্টা কৰি দিম, লটো মানুহ এনেও বুজি পাবই, কাৰণ লটো উল্টা হৈছে, এনেও ল নিচিনা আকৃতি থাকিব, জাষ্ট উল্টাহে কৈ দিব, সেইটোৱে আৰু। আমি আন এটা গুৰুত্বপূৰ্ণ কথা এতিয়া আলোচনা কৰিব বিচাৰিম, যিহেতু আপুনি ইমান সুন্দৰকৈ চিত্ৰখিনি অংকন কৰিছে, যথেষ্ট টকাৰ প্ৰয়োজন হৈছে, আপুনি কাৰ অধীনত এইখিনি কাম কৰিছে, যিহেতু মুখ্যমন্ত্ৰী মহোদয়ৰ কথা নাম ইতিমধ্যে আপুনি লৈছে, আপোনালোকক কেনেদৰে তেওঁলোকে এইসমূহ প্ৰদান কৰিছে বা কিমান টকা তেওঁলোকে হেৰি কৰিছে, যদি আপোনাৰ পৰা প্ৰকৃততো নহ'লেও যদি আমি থুলমূলকৈ জানিবলৈ যত্ন কৰোঁ। মই এই কামটো আৱাৰ নিশ্চয় কালাৰ্ছৰ উদ্যোগত কৰি আছোঁ, ৱাকি নিৰ্মল এনেকৈ সকলো আছে, আৰু আমাৰ পিলাৰ ছিষ্টেম আৰু ক্ৰেছ বেৰিয়াৰ ওপৰত চাইজৰ হিচাপত আমাৰ পে'মেণ্টবিলাক হয়, আৰু এই ক্ষেত্ৰত ভালেই পে'মেণ্ট কৰিছে, একো মানে আমাৰ দুখ পাবলগীয়া হোৱা নাই মনত,
মানে কামৰ আপোনালোকে মৰ্যাদা ভিত্তিত তাৰ চাহিদা আপোনালোকে হ্যাঁ পাইছো সকলোৱে মানে বৰ বেছি নেপালেও বৰ বেছি কমো পোৱা নাই এটা ধুনীয়া জগত কাম মতে আমি পাইছো আৰু মানে সহযোগী সকলো নিশ্চয় ইয়াত উপস্থিত আছে হয় হয় উপস্থিত আছে দীপ আছে দীপ আহিবা আমি তেওঁলোকৰ লগতো কথা পাতিবলৈ যত্ন কৰিম যিহেতু বহুদিন বাকী কেইজনমান মোৰ তলৰ পিলাৰত অলপ ফিনিচিং টাচ মাৰি আছে এতিয়া ওপৰত আমি দুয়ো কৰি আছিলোঁ ই লগত আছে সহযোগী আপোনাৰ পৰা যদি পৰিচয়টো জানিবলৈ যত্ন কৰোঁ মোৰ নাম দীপ মই আঁকি আছোঁ ভেজালৰ লগতে আৰু জোৰ ৰ'দ ফাৰ্ষ্ট টাইম হয় কিমান দিনমান হ'ল ভেজালৰ লগত এনেদৰে কাম কৰি থকা হ'ল সৰুৰ পৰা আঁকি আছোঁ ভেজালৰ লগত বৰ্তমান বয়স কিমান হৈছে বয়সটো এতিয়া আপোনাৰ 20 বছৰ হৈছে আৰু আপুনি কিমান বছৰৰ পৰা তুমি বুলিয়ে কম যিহেতু মোতকৈ সৰু হ'বা কিমান কিমান বছৰৰ পৰা এনেকৈ ছবি আঁকিবলৈ অংকন কৰি মানে ছবি আঁকিবলৈ ধৰিছা বা ষ্ট্ৰীট আৰ্ট যিহেতু আমি যেতিয়া সৰু হৈ আছিলোঁ তেতিয়া বিশেষকৈ কাগজত এনেকৈ এনেদৰে ছবি আঁকিছিলোঁ কিন্তু এটা কাগজত অঁকা ছবিতকৈ পাৰ্থক্য আছে যথেষ্ট পাৰ্থক্য আছে যে এনেকৈ ৱালত অঁকা এখন বহল পৃষ্ঠত অঁকা ছবি পাৰ্থক্য আছে কেতিয়াৰ পৰা এনেকৈ আৰম্ভ কৰিছা মইতো সৰুৰ পৰা মানে ক্লাছ ফাইভৰ পৰা আঁকিছোঁ আৰু ভালকেনে ভালকৈ তাৰপৰা মানে পাৰ্থক্যটো এনেকুৱা যে বহি থাকিলে যেনেকৈ ৰাবাৰ এডালে মহাব পাৰি এনেই ৱালত মানে নোৱাৰি মানে এনেকুৱাই আৰু কষ্টও হয় অলপ ৱালত অঁকাটো এই ভেজালৰ আৰু এটা কথা সুধিম যিহেতু আপোনাৰ লগত যিখিনি সহকৰ্মী আছে বা যিখিনিয়ে কাম কৰি আছে সকলোৰে চুলি এনেদৰে ৰখা কৰি হৈছে চুলিটো ইয়াৰো ময়ে ক'লোঁ ইয়াক তুমি চুলিটো দীঘল কৰি দিয়া ইয়াৰ কাৰ্লি হয় মোৰো এতিয়া কাৰ্লটো নোহোৱা হৈ গ'ল আগতে ইয়াৰ নিচিনাই আছিলে মই বোলো চুলিটো ৰখাই দিয়া ভাল লাগিব তোমাক আৰু মোৰতো চুলি নীলা ৰঙে হৈ থাকে এতিয়া অলপ বেয়া হৈ যোৱাৰ কাৰণে কাটি পেলাইছিলোঁ আকৌ কৰিম নীলা ৰং মানে ভেজালৰ চুলিটো ভেজাল হৈ গৈছে চুলিটো ভেজাল হৈ গৈছে এইবিলাক দেখি চাইছোঁ কিমান বেয়া হৈ গৈছে ধূলি কিমান আহে ইয়াত ধূলিৰ পৰা মানে চুলি আমাৰ গা বেয়া হৈ গৈছে মানে বেলেগৰ সৌন্দৰ্য চৰ্চা কৰোঁতে নিজৰ সৌন্দৰ্যৰ কথা ভেজালে নভবা হৈছে একদম পাহৰি গৈছোঁ আৰু এই একমাহ যে মই নিজক কি কৰি আছোঁ মই নাজানো মুঠতে মই ছবিবিলাক ধুনীয়াকৈ আঁকি শেষ কৰিব লাগে এনেদৰেই আমি ভেজালৰ সৈতে পুনৰ কথা পাতি যাম আৰু ভেজালৰ পৰা যথেষ্ট কথা জানিবলৈ যত্ন কৰিম এই আমি যিসমূহ ভেজালৰ প্ৰথমে আমি গাড়ীখন আকৌ পুনৰবাৰ দেখুৱাই ল'বলৈ যত্ন কৰিম এইখন এখন বিশেষ গাড়ী আৰু এই গাড়ীখন সমগ্ৰ অসমে ভাৰতে চিনি নোপোৱা মানুহ নিশ্চয় নাই কাৰণ এই গাড়ীখন যথেষ্ট আপোনাৰ পপুলাৰ হৈছে এই গাড়ীখন যথেষ্ট ভাইৰেল হৈছে কাৰণ তেওঁ এই যি ভেজাল নামটো আছে ভেজাল নামটো দেখিবলৈ পাইছে যে এলটো ওল্টাকৈ লিখিছে আৰু এই ভেজালে এই গাড়ীখনেই লৈ এই গাড়ীখনৰ ভিতৰত সপোনবিলাক কঢ়িয়াই ফুৰে ভেজালে আৰু যিবিলাক তেওঁ মনত ভাব বা মনৰ চিন্তাসমূহ এই গাড়ীখনৰ ভিতৰত থকা বিভিন্ন ৰংসমূহ সেই তেওঁ বাহিৰত যি পৰশ দি ৰঙৰ হাতৰ পৰশ দি তেওঁ নিজৰ মনটোৰ কথাখিনি তেওঁ বাহিৰত প্ৰকাশ কৰিবলৈ বিচাৰে ভেজাল কি ক'ব বিচাৰিব এইখনে মোৰ ৰথ আচলতে সাৰথি ৰথ লগৰী মানে লাইফ পাৰ্টনাৰ আৰু এইখন নহ'লে মই এনেকৈ ইমানখিনি কাম কৰিব নোৱাৰিলোহেঁতেন কাৰণ মোৰ যিমান খোৱা বোৱাও মোৰ ইয়াতে হয় ইয়াতে শুই দিওঁ ৰং ইয়াতে হয় এই তেনেকৈ আমি ঘূৰি ফুৰোঁ গাড়ীখনলৈ গোটেই অসমখন ঘূৰি ফুৰোঁ জীৱনৰ ৰংবিলাক এই গাড়ীখনেই কঢ়িয়াই ফুৰিছে আৰু ইয়াৰ লগত মোৰ জড়িত আছে মোৰ আইতা আইতাৰ ককা আইতা ককাৰ গাড়ী এখন আৰু সদায় আইতা নাই আজি সেইকাৰণে মোৰ লগৰী হিচাপে আইতা আছে ইয়াত মানে আইতা ককাৰ যি স্মৃতি ককা আছে কিন্তু আইতা নাই কিন্তু আইতা মোৰ লগত এই গাড়ীখনৰ কাৰণে মোৰ লগত আছে বুলি মই সদায় ফিল কৰোঁ আইতাৰ স্মৃতি কঢ়িয়াই পেলাই গাড়ীখন লৈ আপুনি আইতাৰ স্মৃতিত এই ছবিবিলাক অংকন কৰিছে বুলি আমি ক'ব পাৰিম কিছুমান মই ছবি আইতাক মনত পেলাই আঁকো আইতা চেহেৰা নাই কিয় কিন্তু মোৰ জীৱনৰ যোনবিলাক মই পাই আহিছোঁ ঘাট প্ৰতিঘাত সেইবিলাক আইতা আৰু আইতা নহ'লে আজি মই চাগে এতিয়া ধৰি লোৱা তুমি মোৰ নামটো ভেজাল বুলি এজন মানুহে যদিও চিনি পাইছে মোক তেতিয়া চিনি নাপালেহেঁতেন সেই আইতাৰ কাৰণে আজি সম্ভৱ হৈছে আইতা ককাৰ কাৰণে ঠিক আছে ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া আছিল ভেজাল আৰু আমি ইতিমধ্যে ভেজালৰ যি কাম কাজ আমি দেখুৱাবলৈ যত্ন কৰিলোঁ আমি তলৰ অংশত যি খুঁটাসমূহ আছে খুঁটাসমূহত আমি অঁকা ছবিও ইতিমধ্যে আপোনালোকে দেখুৱাবলৈ যত্ন কৰিম কিমান কষ্টৰে ভেজালে এই ছবিসমূহ আঁকি দেখুৱাইছে ইমানলৈকে ইমানখিনিলৈকে আপোনালোকে নিউজ18 অসম চাই থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ।